students, welcome back to my class. Moi Dr. Drrajibborah aru aji ami unit 5 biotic interaction or duta last topic jun gita roi goise heruta discuss korim. Prothomote ami discuss korim biomass and then we will discuss about standing crop. Prothomote salo ami biomass mane ki. Okay. Biomass mass mane hol weight. Amar khwa mass to nohore de. Bhul nokoriba. Weight mass. Physics of the power mass hetu. But biomass এটা এৰিয়াত কিমানখিনি লিভিং অৰ্গানিজম আছে ফৰ এক্সাম্পল আমি এটা এৰিয়া ফোকাসত লৈ আছো ওকে এক বিঘা এৰিয়া আমি যিকোনো এৰিয়া ফোকাসত লৈ আছো আৰু সেই এৰিয়াখিনিত যিমানখিনি বায়োমাস আছে যিমানখিনি লিভিং অৰ্গানিজম আছে একেবাৰে ব্যাকটেৰিয়াটোৰ পৰা লৈ পেলাই গুটে হাতি ঘোৰা যদি আছে হেবিলাকো এটাও বস্তু মানে লিভিং বস্তু আমি এৰি দিব নালাগিব সো গুটে লিভিং অৰ্গানিজম যদি সেই এবিঘা মাটিত যদি আমি গুটেখিনি উলিয়াই পেলাই আমি জুখু তাৰ ওয়েটটো লওঁ হেতুৱে হল বায়োমাস সিম্পল সো সোৱা বায়োমাস ৰিফাৰ্স টু দা টোটাল মাস অফ লিভিং অৰ্গানিজম ইন এ গিভেন এৰিয়া অৰ ইকোসিস্টেম এট এ গিভেন টাইম এট এ পাৰ্টিকুলাৰ টাইমত আমি যদি হেতু কাউন্ট কৰো গুটেখিনি বুজি পাইছা হেতু হল বায়োমাস It includes all plants, animals, microorganisms, ekabare bacteria, bacteria kotha pati asu, bacteria, algae, horu, protozoa, G, nematode, G ase, spider, G ase, hekhini area, hetu, and any other living things. Biomass can be measured in terms of mass per unit area, typically expressed in units like grams per square meter or kilograms per hectare. Ami jete pyramid of biomass poisilo, he bostu to pyramid bonabole ko, ami ebilak এটু বায়োমাসৰ কনসেপ্টটো হেকাৰণে বুজিব লাগিব সো তোমালোকে যে বায়োমাসৰ কনসেপ্টটো সোৱা ইয়াত কি হৈছে যে সূৰ্যৰ পৰা পোহৰ লৈছে ওকে সূৰ্যৰ পৰা পোহৰ লৈ আমাৰ তাত লিভিং মানে যিমান প্লান্টস আছে প্লান্টস বিলাক গ্ৰো হয় একদম সৰু প্লান্টছৰ পৰা একবাৰ ডাঙৰ ডাঙৰ বৰ্গ সৰ্গছলৈকে সেইখিনি এৰিয়াত যদি গ্ৰো হৈছে সো সেইখিনি এৰিয়াত যিমানখিনি লিভিং অৰ্গানিজম নিৰ্ভৰশীল ইয়াৰ লগত তাৰপিছত আমি যদি এক্সট্ৰাকে কিছুমান এগ্ৰিকালচাৰ কৰিছো সেইখিনি এৰিয়াত তাৰপিছত তাত যোনবা মিউনিসিপালিটিৰ পৰা পানী ওলাইছে সেইবিলাক পানীখিনি নহয় পানীত যদি কিছুমান ফাঞ্জাই ব্যাকটেৰিয়া বেয়া কিছুমান লিভিং অৰ্গানিজম তাত আছে তো সেই গুটেবিলাক আমি যদি জুখু একেলগে সেইবিলাক টোটাল আমি কম হেতু বায়োমাস কনসেপ্টটো ক্লিয়াৰ হ'ল সিম্পল নেক্সট ইয়াৰ এক্সাম্পল এটা চাই লও তেতিয়া তোমালোকৰ জল পটপট ক্লিয়াৰ হৈ যাব কনসিডাৰ এ ফৰেষ্ট এটা ফৰেষ্ট তোমালোকক ধাৰণা কৰিব দিছে এটা ফৰেষ্ট লৈ লোৱা দ্য বায়োমাস অফ দ্য ফৰেষ্ট ইনক্লুডছ মাছ অফ অল ট্ৰিজ shrubs animals fungi bacteria and other living within the forest কি বস্তু সব বস্তু মানে কভার কৰিছে মুঠতে এটাও লিভিং অৰ্গানিজম বাদ দিব নোৱাৰে ৰক স্যান্ড পানী কিমান গৈছে সূৰ্যৰ ৰশ্মি কিমান গৈছে হেবিলাক কাউন্ট নকৰে অকল লিভিং অৰ্গানিজম খিনি কাউন্ট কৰিব কিমানখিনি আছে ওকে if we measure the mass of all these organisms we can express it as say 10,000 kg per hectare so হেতুৱে হল biomass next come to standing crop মানে কি standing crop এটা ধৰণৰ লিভিং অৰ বায়োমাসটো আমি কাউন্ট কৰি আছো বাট ইয়াত আমি কাউন্ট কৰিছো এটা ক্ৰপ বা প্লান্টক স্পেশালি আমি ফোকাস দি প্লাই কাউন্ট কৰো মানে standing crop is a term used specifically to describe the amount of biomass of the living organism in a particular trophic level usually plants আমি মানে usually plants খিনি হে কনসিডাৰ কৰো standing crop নামতেও লুকাই আছে এটা এৰিয়াত কিমানখিনি স্ট্যান্ডিং ক্রপ আছে কিমানখিনি প্লান্টস আছে হেতু হল স্ট্যান্ডিং ক্রপ ওকে at a specific time it is a snapshot of the biomass at a given moment and does not account for the dynamic changes like growth or reproduction over time standing crop মানে আমি সদায় এটা পয়েন্টত কভার কৰো ফৰ এক্সাম্পল এটা এৰিয়া আছে এটা এৰিয়াত তুমি গৈ পেলাই স্ন্যাপিং শট এটা ললা ফটো এটা খিচি ললা সো ফটোটো খিচিলা কি হল সেই এৰিয়াটোত মানে ফটো খিচিব দিয়া নাই ফটো লব দিয়া নাই বাট তুমি যদি আইডিয়া কৰা এটা মই কৈছো সোমবাৰ 10 তাৰিখে 9টা বজাত কিমানখিনি প্লান্ট আছে বুজিলা নাই আইডিয়া তো হেতু এটা স্ন্যাপশ্বট নহল জানো হেতু এৰিয়াত পাৰ্টিকুলাৰ হেতু টাইমত কিমানখিনি ক্ৰপ আছিল হেতুৱে হল স্ট্যান্ডিং ক্ৰপ এটু স্ট্যান্ডিং ক্রপ তুমি দুদিনৰ পিছত গৈ পেলা জুখিলে নব কাৰণ কি হ'ব কিছুমান হয়তো মৰি যাব পাৰে কিছুমান হয়তো নতুন প্লান্ট আকৌ জিয়াই ৰাখিব পাৰে সিডলিং হৈ পেলাই তো হেতু এটা খেলিমেলি হৈ যাব তোমাৰ স্ট্যান্ডিং ক্ৰপটো তো স্ট্যান্ডিং ক্ৰপটো সদায় আমি এটা পাৰ্টিকুলাৰ টাইম এটা নিৰ্দিষ্ট টাইমৰ ওপৰত গণনা কৰো আৰু মেইনলি প্লান্টস খিনি গণনা কৰো
not like biomass. Only plants খিনি গণনা কৰোঁ আৰু এটা কথা কি যে ডাইনামিক চেঞ্জটো আমি অমিট কৰিব লাগিব যে কাইলে কি হ'ল ৰিপ্ৰডাকশ্যন হয় হয়তো কেইটামান দুটা তিনিটা ক্ৰপ বাঢ়ি যাব পাৰে তো সেইটো আমি কাউণ্ট কৰিলে সেইটো আমাৰ ভুল হ'ব তো ষ্টেণ্ডিং ক্ৰপটো বুজি পালা বায়োমাছ বুজি পালা তোমালোকৰ ইউনিট 5 টপিকটো শেষ আই হোপ তোমালোকৰ এই ক্লাছটো ভাল লাগিলে বিকজ একেবাৰে সৰু ক্লাছ আছিলে কনচেপ্টটো ক্লিয়াৰ হ'ল আৰু এক্সামত আহিলে ভালকৈ লিখিব পাৰিবা যদি তোমালোকক এক্সামত লিখিব পৰাকৈ নোটছ লাগে একদম শ্বৰ্ট নোটছ মই নিজে বনোৱা তেন্তে তোমালোকে মোৰ ৱেবছাইটটো চেক কৰিব পাৰা ডেছক্ৰিপশ্যনত লিংক থাকিব AxomiaBio.com তাত গৈ পেলাই BSc লেভেলৰ যিকোনো নোটছ তোমালোকে বাই কৰিব পাৰা এই নোটছখিনি তোমালোকৰ এক্সামত লিখিব ডিগ্ৰী এক্সামত লিখিবলৈ সহায়ক হ'ব ঠিক আছে থ্যাংক ইউ সো মাচ যদি ভিডিওটো ভাল লাগিলে লাইক এটা কৰিবা সাবস্ক্ৰাইব কৰিবা চেনেলটো আৰু লগৰ সমনীয়াবিলাকৰ লগতো প্লিজ শ্বেয়াৰ কৰি দিবা মিট ইন দ্য নেক্সট ক্লাছ উইথ এ নিউ ইউনিট বাই বাই